নমস্কাৰ মই উৎপল ৰাজপথত তুলিছে আৰু আকাশত উৰুৱাইছে সাধাৰণ মানুহে ৰাজপথলৈ নিজৰ বাহনখন উলিয়াই নিয়াৰ পূৰ্বে হাজাৰবাৰ চিন্তা আৰক্ষী এম ভি আই টুলগেট ৰাষ্ট্ৰীয় ঘাইপথৰ গোপন কেমেৰা কত কি কিন্তু মানুহৰ পকেট কটা এই টকাৰে কৰিছে কি কোনে ক'ত ব্যয় কৰিছে এই টকা সেই তথ্য জনাৰ অধিকাৰ আপোনাৰ নিশ্চয় আছে আপুনি মই ভঙা ৰাজপথেৰে যাওঁতে সাতখন টুলগেটত এটা বছৰত ভৰিলোঁ 309 কোটি টকা আৰু সেই টকাৰে অসমৰ মন্ত্ৰী আকাশত উৰুৱালে হেলিকপ্টাৰ চাৰ্টাৰ বিমান মাত্ৰ 8 মাহত অসমৰ মন্ত্ৰী আকাশত উৰুৱালে 34 কোটি টকা আৰু 5টা বছৰত এই পৰিমাণ 108 কোটি টকা অসমৰ ৰাজপথৰ শোচনীয় অৱস্থাক লৈ সোমবাৰে বিধানসভাত নিজে খুব উজাৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সদনত নিৰ্মাণকাৰী প্ৰতিষ্ঠান এন এছ আই ডি চি এলে নোৱাৰিলে নিৰ্মাণৰ দায়িত্ব ৰাজ্যৰ লোক নিৰ্মাণ বিভাগক দিয়াৰো পোষকতা কৰিছে লোক নিৰ্মাণ বিভাগৰ দায়িত্বত থকা হিমন্ত বিশ্ব শৰ্মাই আনকি নিৰ্মাণ খৰতকীয়া কৰিবলৈ উজনিৰ বিধায়কবৰ্গক লৈ কমিটি গঠন কৰি নিৰ্মাণকাৰী সংস্থাক হেঁচা দিয়াৰো পৰামৰ্শ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিন্তু তাৰ পাছতো এই অসম্পূৰ্ণ জৰাজীৰ্ণ ৰাজপথতে মানুহৰ পৰা 2022 বৰ্ষত টুলগেটৰ জৰিয়তে সংগ্ৰহ কৰা হ'ল 309 কোটি টকা মাত্ৰ 7খন টুলগেটৰ পৰা 1টা বছৰত সংগ্ৰহ কৰা হৈছে এই বৃহৎ পৰিমাণৰ টকা আৰু এই জৰাজীৰ্ণ পথতে মানুহৰ পৰা সংগ্ৰহ কৰা ব্যাপক টকাৰে হেলিকপ্টাৰ চাৰ্টাৰ বিমানত খৰচ কৰিছে চৰকাৰে কাৰণ তেওঁলোক ৰাজপথেৰে নাযায় জনতাই দিয়া কৰৰ টকাৰে তেওঁলোক যায় আকাশেৰে এই পত্ৰখনলৈ মন কৰক এয়া কংগ্ৰেছ বিধায়িকা শিৱামণি বৰাই সাধাৰণ প্ৰশাসন বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসক সোধা প্ৰশ্নোত্তৰ বিধায়িকা শিৱামণি বৰাই মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসক সোধা প্ৰশ্নটো আছিল এনেধৰণৰ ৰাজ্যখনত 2022-23 বিত্তীয় বৰ্ষত হেলিকপ্টাৰ ভাড়া কৰাৰ বাবদ আৰু চাৰ্টাৰ প্লেন ভাড়া কৰাৰ বাবদ কিমান টকা খৰচ কৰা হ'ল এই প্ৰশ্নৰ উত্তৰত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে জনায় যে ৰাজ্যখনত 2022-23 বিত্তীয় বৰ্ষত হেলিকপ্টাৰ আৰু চাৰ্টাৰ প্লেন ভাড়া কৰাৰ বাবদ খৰচ কৰা হৈছে মুঠ 34,13,43 টকা মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে এই তথ্যও দাঙি ধৰিছে যে বছৰটোত বিভিন্ন চৰকাৰী অনুষ্ঠানত অংশগ্ৰহণৰ উদ্দেশ্যেই এইসমূহ হেলিকপ্টাৰ আৰু চাৰ্টাৰ প্লেন ভাড়াত লোৱা হৈছে অৰ্থাৎ অসম চৰকাৰৰ মন্ত্ৰী আৰু আমোলা বিষয়াৰ আকাশী ভ্ৰমণৰ নামতে বছৰটোৰ মাত্ৰ 8টা মাহত ব্যয় হৈছে 34 কোটিৰো অধিক টকা কিন্তু এইখিনিতে এই কথাও মনত পেলোৱা দৰকাৰ যে আজিৰ দিনটোত অসম চৰকাৰৰ ধাৰৰ পৰিমাণ হৈছে 1,38,000 কোটি টকাতকৈও অধিক এই ধাৰত দিগবিদিশ হেৰুৱাই অসম চৰকাৰে মানুহৰ ওপৰত জাপি দিছে ইটোৰ পাছত সিটো কৰ কিন্তু সেই কৰৰ টকাৰে অসম চৰকাৰে কৰিছে কি প্ৰতিদিনে দিছে নিজৰ চৰকাৰৰ ঢোল পিটিবলৈ কাকত ভৰা বিজ্ঞাপন দিছে কেইজনমান ঘনিষ্ঠ ঠিকাদাৰক 1,000,000 কোটি টকাৰ ঠিকা আৰু উৰুৱাইছে আকাশত বিমান ভাড়াৰ নামত 20,000,000,000 টকা ৰঞ্জিত কুমাৰ দাসে দাঙি ধৰা তথ্য অনুসৰি হেলিকপ্টাৰ আৰু চাৰ্টাৰ প্লেন ভাড়াৰ বাবদ 2018-19 বৰ্ষত ব্যয় 5,01,00,000 আৰু 8,09,00,000 টকা 2019-20 বৰ্ষত ব্যয় 6,09,00,000 আৰু 10,00,000 টকা 2020-21 বৰ্ষত ব্যয় সৰ্বমুঠ 25,05,00,000 টকা 2021-22 বৰ্ষত ব্যয় 19,71,00,000 টকা আৰু 2022-23 বৰ্ষত ব্যয় 34,13,00,000 টকা সাধাৰণ জনতাৰ জৰাজীৰ্ণ পথত কঁকাল বেঁকা হোৱাৰ বিপৰীতে হেলিকপ্টাৰ আৰু চাৰ্টাৰ বিমানৰ নামত এইদৰে মন্ত্ৰীয়ে ব্যয় কৰিছে ৰাজকোষৰ বিশাল ৰাজহুৱা ধন কিন্তু শাসক পক্ষৰ দাবী যে উন্নয়নৰ স্বাৰ্থতহে ব্যয় হৈছে এই ধন উন্নয়নৰ তুলনাত হেলিকপ্টাৰৰ বাবদ খৰচ হোৱা এই ধন অতি গৌণ কিন্তু ৰাজ্যত কিমান উন্নয়ন হৈছে তাৰ বিচাৰ ৰাইজৰ হাতত